हेलो फ्रेंड्स আপোনালোকে এই ঘৰটো দেখা পাইছে চাগে আপোনালোকৰ বহুত মৰমৰ ঘৰ বহুত মৰম দিছিলে ঘৰটোত তো আজি ঘৰটো আকৌ আপোনালোকক দেখাব গৈ আছো চাওক ঘৰটোৰ অৱস্থা ইমান পানীৰ তলত ঘৰটো বহুত নতুন ঘৰ নতুনকৈ কালাৰ কৰা হৈছিল আপোনালোকে বহুত ৰিকুৱেষ্ট কৰে যে ঘৰটোৰ ভিডিও কিয় নাহে মই সেকেন্ড ভিডিও দিম বুলি কৈছিলো আপোনালোকক কিন্তু এতিয়া অৱস্থা চাওক গোটেই অসময় পানীৰ তলত তো এই ঘৰটোৰ ভিডিও মই কৰিব পৰা নাই তো যাতে সেফ হৈ থাকক ঘৰটো ভাল হৈ থাকক নতুন ঘৰ এনেকুৱা নতুন ঘৰ পানীৰ তলত গলে বহুত দুখ লাগে বহুত বেয়া লাগে মালিকৰ যেটো ওনাৰৰ বহুত বেয়া অৱস্থা ইমান টকা খৰচ কৰি ঘৰটো বনাইছে কিন্তু চাওক অৱস্থা চাওক গোটেই এৰিয়াটো পানীৰ তলত পৰিছে তো গোটেই অসমে বৰ্তমান বানপানীৰ কবলত পৰি আছে তো আপোনালোকে সবে ভালে থাকক সুখে থাকক আৰু পানীৰ পৰা বাচি থাকক কিছুমান অৱলম্বন লব আপোনালোকে ঘৰ সৰ যদি এনেকুৱা পানী উঠে কিছুমান সাৱধানতা লব যাতে ঘৰৰ ফ্লৰত যেতিয়া পানী উঠিব আপোনালোকে ঘৰৰ ভিতৰত আপোনালোকে নাথাকিব নহলে ঘৰ নতুন ঘৰ হলো ঘৰটো ড্যামেজ হৈ যাব ফ্লৰ একো নাথাকে প্লিন্থ লেভেলটো ওলাই যাৱাৰ চান্সটো বহুত বেছি থাকে তো সেই কাৰণে ভাবিছো আপোনালোকক অলপ সৰু কথাবোৰ শেয়াৰ কৰি দিলো আৰু এই ঘৰটো বিশেষকৈ বহুত দুখ লাগিছে আপোনালোকেও বহুত মৰম দিছিলে যে ঘৰটো বহুত ধুনিয়া হৈছে কিন্তু এনেকুৱা অঞ্চলত কেতিয়াও পানী নোহোৱা অঞ্চলত এবাৰ পানী হৈছে বানপানী বহুত হৈছে অসমত তো সবে ভালে থাকক সুখে থাকক আৰু যেতিয়া সিচুৱেশন ভাল হ'ব আৰু ভাল ঘৰ আপোনালোকক দেখাম নতুন ঘৰ আপোনালোকক দেখাম তো আজিলৈকে ইমানেই আলোচনা কৰিলো তো এই ঘৰটোলৈ বহুতৰ ৰিকুৱেষ্ট আছিল সেইকাৰণে মই ভাবিছো ঘৰটোৰ সিচুৱেশন কি চলিছে বৰ্তমান এটা আপোনালোকক দেখাই দিও বহুত বেয়া অৱস্থাত আছে বৰ্তমান ঘৰটো ভালে থাকিলে হল জাস্ট এইটো তো এইটো ভিডিওত আৰু বিশেষ একো আলোচনা নকৰো তো আপোনালোকে মোৰ ভিডিওত বহুত সাপোৰ্ট কৰিছে বহুত আগুৱাই লৈ গৈ আছে মোৰ চেনেলটোক তো আপোনালোকৰ লগত সদায় আছো তো আজিলৈকে ইমানে থাকক থ্যাংক ইউ সো মাচ